हेलो एवरीवन, आज दिन तो अपना सकते स्वागत जानसो। कल भिडियो अपना कैसा जो निर कारण एन स्टिकर बुक आनी आज भिडियो तरप आम्भ कर स्टिकर बुक कल खुली खुद देखाई गति के आज निर रियक्शन चागे। बेलेग ভাল পাইছে, বৰ ভাল কিতাপ এখন হচাকে। অকমান দাম হয়, 1000 টকা মান পৰে, কিন্তু তথাপিটো এই জেঠাইকে পূজাত মানে হেকব কানে বুলি দিছিলে যে কাপোৰ কিনিবি। মই কাপোৰ কিনাকে কিবা দৰকাৰী বস্তু এটা কিনো। এই কিতাপখন মই বহুত দিনৰ চাই আছিলোঁ, অকণ ব্যস্ত কৰি ৰাখিবলৈ ভাল। এই কিতাপখন ললোঁ, মই এমাজনৰ পৰা লৈছোঁ। মই চাব 3 বছৰ ওপৰ হ'লে ভাল হৈ আছিলে ল'ৰা ছোৱালীবোৰৰ কাৰণে, কাৰণ অকণ মিলাব মিলিবৰ কাৰণে হেৰি লাগেতো। কিন্তু অকণমান সৰু হ'লেও এইবোৰ কৰি থাকিবলৈ বৰ ভাল, তাৰমানে বিজি কৰিবলৈ ভাল, ব্ৰেইন ডেভেলপমেণ্টৰ কাৰণে খুব ভাল আচলতে এইবোৰ। কাৰণ কোনটো ক'ত কি মেচ কৰা, সেই বস্তুবোৰ চাই চাই কৰে যে কেতিয়াবা এইবোৰ কৰি থাকিলে জানো কাৰণে ভাল। আৰু 3টা আছে, এটা ভেহিকল বুক আছে, এটা ভেজিটেবল নাম্বাৰ, সেইটো লগাব লাগিব। তুমি চাইছাই ক'ত কেনেকৈ আছিলে, সেই দিয়া পাজলটো খুলি দিলে মই চাই লওঁ ৰ'ব তাক লগাবৰ কাৰণে। আৰু আজি আহিছে নীৰৰ ৰাজখুৰা। এয়া হৈছে নীৰৰ খুৰা, কিন্তু মাতে মামা বুলিহে আকৌ দেই। এয়া আমাৰ সৰু পেহীৰ ল'ৰা, এওঁৰ সৰু পেহীকৰ ল'ৰা হয় ৰাজ, থাকে যোৰহাটত। কাইলৈ তাৰ কিবা এটা পৰীক্ষা আছে গুৱাহাটীত, সেইকাৰণে আহিছে। আৰু অহাৰ লগে লগে চাওক নীৰমাইনে ৰাজখুৰাক মানে ৰাজ মামাক লগাই দিছে একেবাৰে তাৰ ষ্টিকাৰ লগোৱাৰ। ৰাজখুৰাক তুমি খুৰাকে মানে খালী মুখে শিকিব নোৱাৰো, সেইকাৰণে চিকেন বনাব লৈছোঁ। মার স্পেশাল চিকেন, এই মানে আগে লুকাইছিল চিকেন মানে আধা কেজি চিকেনত জিঞ্জার গার্লিক পেস্ট দি পেলে আর অকান সয়া সস আর অকান ভিনেগার দি পেলে মেরিনেট করে ধরছো। এটা কেহিখনতে রিফাইন অয়েল দিছো, তাত মই পিঁয়াজ ভাজিম, ক্যাপসিকাম ভাজিম, আর তার লগত দিম জলকিয়া। এখানে আছে পিঁয়াজ, ক্যাপসিকাম আর জলকিয়া। জলকিয়া বিরাট জ্বলা, গতি বেশিকে দিয়া নাকি এইকেইটা আগে অকান ফ্রাই করে দম। তারপর চিকেনখানি ফ্রাই করি, চিকেনের যে তেল ওলাই সেইটাই করি। চিকেনের হালধি মানে দিয়া নাইকা, এই চিকেনে হালধি নিদিয়ে। চিলি চিকেন বলে কয়, কিন্তু বহুতে মোক লাস্ট টাইম দেখেছিল যে চিলি চিকেন নহয় এইটা, বা আমার কারণে এইটাই চিলি চিকেন, মার স্পেশাল চিলি চিকেন আসলে। গতি আমি এনেকেই খাই আছি, আমি কনফার্ম চনফার্ম নিদো। তো এই মই খালি সয়া সস, ভিনেগার আর জিঞ্জার গার্লিক পেস্ট দিয়ে চিকেনখানি মেরিনেট করছো। অকমান সময় খেয়ে মেরিনেট হয়ে থাকো। পিঁয়াজখানি ভাজি লম, তারপর চিকেনখানি দিম। চিকেনের যদি পানি ওলাব সেইটে হালধি চালি নিদো, সেইখানি ফ্রাই করিম। এতিয়া তাত দিছো অকণমান নিমখ আৰু অকণমান চয়া সস, অলপ সময় ভাজি লম। পিঁয়াজ কেপচিকামখিনি অলপ সময় ভাজি লোৱাৰ পিছত এইখিনি মই এটা কাঢ়ি থৈ দিম। আৰু কাঢ়িখন যেতিয়া গৰম হৈ আছে তাত আৰু অকণমান ৰিফাইণ্ড অইল এড কৰি লৈছোঁ। এইখিনি গৰম হোৱাৰ পিছত মই যিখিনি চিকেন মেৰিনেট কৰি থৈছিলোঁ চিকেনখিনি এতিয়া অলপ সময় ভালদৰে ভাজি ল'ম। এইটো চিকেনত কিন্তু মই কোনো ধৰণৰ পানী এড নকৰোঁ। চিকেনটো ফ্ৰাই কৰি যিমানখিনি হেৰি হয়, চিকেনত যদি পানী ওলায় সেই পানীটোতে চিকেনখিনি ভাজিব লাগিব। তেল ওলাই গেছে, গতি এইখিনি এতিয়া মই অকণমান সময় ঢাকি থৈ পেলাই সিজিবলৈ দিম। অকণমান সময় ফ্ৰাই হওক তেতিয়া বেছি ভাল হ'ব, গতিকে ঢাকনাখন লগাই অকণমান দেৰি চিমত দি থাকক, অকণ পৰা ফ্ৰাই কৰক। এনেও ভিনেগাৰ দি থোৱা আছে, গতিকে বৰ বেছি সময় নালাগে ভাজিবৰ কাৰণে। সেইখিনি হৈ লওক, তাৰপিছতে থৈ যাম। চিকেনখিনি অলমষ্ট সিজিছে আৰু, গতিকে পূৰা সিজাৰ আগতে মই যিখিনি কেপচিকাম আৰু পিঁয়াজ যে অকণমান ফ্ৰাই কৰি উলিয়াই থৈছিলোঁ সেইখিনি এতিয়া একেলগে এড কৰিম, যাতে গোটেইখিনি একেলগে সম্পূৰ্ণভাৱে সিজি যায়। মোৰ নিমখটো একদম পাৰফেক্ট আছে, টেষ্ট কৰি চালোঁ। খালি আৰু অকণমান সিজিলে ভাল লাগিব, গতিকে অকণমান মানে ঢাকনা দি থৈ দিলোঁ আৰু মোৰ চিকেন ৰেডি। চিকেন ৰেডি, ভাতো পাতিলোঁ, ভাতটো এটা হুইচেল মাৰিলে এটা হৈ যাব আৰু। আৰু এই চিকেনটো কেতিয়াবা বনাই খাই চাবচোন, আকৌ বহুতৰে কমেণ্ট আহিব পাৰে যে চিলি চিকেন নহয় এইটো, কি চিকেন বনাইছা, বা যিয়ে নহওক এইটো মোৰ মানে শাহুমাৰ ৰেচিপি হয়। আমি শাহুমাৰ চিলি চিকেন বুলিয়ে মানে ভাল পাওঁ খাই পেলাই। আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন, একো বেছি হেৰি নহয়, একদম কম সময়ত কম হেৰিত হয়, বেছি যত্ন কৰি থাকিবলৈ, আৰু খাবলৈ কিন্তু বিৰাট টেষ্টি হয়। গতিকে এবাৰ বনাই পেলাই খাই চাব আৰু কেনেকুৱা হয় মোক কমেণ্ট বক্সত জনাব। বাকী
এতিয়া অকণমান দেৰি কেৰাহীতে থৈ দিছোঁ, তেতিয়া আৰু অকণমান ধুনীয়াকৈ এই গৰম গৰম ভাতটো সিজি যাব। গতিকে এতিয়া বলক নিমেনাকৈ যাওঁ, কাৰণ পিঠাও আহিছে গোটেইকেইটাই টেক্সাৰ মাৰি আছে। আজি নিমালৰ আইতা আছে, পালপতি পালপতি ৰখি আনা মোৰ, কালিলৈকে পিঠা আছিলে, আজি মা আছে ন, পিঠা থাকিলে পিঠা মানে ভয় কৰে, পিঠা ইটো ৰুমত থৈ, সেইকাৰণে কাৰণ নিয়ে মানে ইমান নাচি থাকে টোপনিব নাহে, আৰু মা থাকিলে দিগদাৰি হয়, মা খীৰাই গুৰিয়াই অৱস্থা কাইল কৰে, কাৰণে মাজত গাঁও এটা দি চলিছোঁ বোলো এটলিষ্ট অপাৰেশ্যন কৰা পেটত গুৰ নামাৰিবি। কি হৈছে তোৰ ৰাতি ইমান ফূৰ্তি যে, আইতা ককাক আহিলে মানে তাৰ একদম হেৰি নিচিনা হৈ যায়। ঠিক আছে, আজি আমি এতিয়া শুওঁ, এইটো ব্লগ মই এতিয়া শেষ কৰা নাই, কাইলৈ ৰাতিপুৱা আপোনালোকক আকৌ লগ পাম, কাৰণ কাইলৈ ৰাতিপুৱাই আমাৰ 8 বজাতে ব্লাড টেষ্ট কৰিবলৈ আহিব গোটেই সবাৰে, তাৰ আগতে মোৰ নিৰ গোটেই সব ৰেডি কৰিব লাগিব, ৰাজু আছে নিৰ খুৰাক, ৰাজুৰো কাইলৈ পৰীক্ষা আছে, সিও যাব লাগিব ওলাই 9 বজাত, গতিকে বহুত কিবা কিবি কাম কৰিবলগীয়া আছে ৰাতিপুৱাই উঠি মেলি, কাইলৈ ৰাতিপুৱা লগ পাই আছোঁ দেই। আৰু এতিয়া হৈ গ'ল ৰাতিপুৱা, আমি সব বহি আছোঁ, মা পিঠা মই, কাৰণ আজি আছে মই ব্লাড টেষ্ট, মা পিঠাটো ব্লাড টেষ্টো কৰাবলগীয়া আছিলে, সেইকাৰণে চান্সতে মই বোলো ময়ো কৰাই লওঁ, আৰু মই পাহৰি পেলাই ফাষ্টিং আৰু মাহঁতৰ দুটা কৰিব লাগে ন চুগাৰৰ, আহক পাহৰি পেলাই মই চাহ খাই দিলোঁ, সেইকাৰণে এতিয়া মই ভালেই হ'ল বাৰু, দুবাৰ খোজকাঢ়িব নালাগে, এবাৰতে হৈ যাব, মই এনেও কৈ আছিলোঁ দুটা নকৰাওঁ বুলি, পিঠাহে জোৰ দি আছিলোঁ দুটা কৰালে, দুটা কৰালোঁ, এয়া আমাৰ ৰণদেউ আহি গ'ল, গতিকে ব্লাড টেষ্টো কৰাই লওঁ, মোৰ বিৰাট ভয় লাগে। আৰু এতিয়া গা পা ধুই মেলি আজৰি হৈ আহিছোঁ, আৰু পাকঘৰত অকণমান লাগিবলৈ বুলি আহিছোঁ, ব্ৰেকফাষ্ট বনাব লাগিব নহয়, 9:15 ৰাজ যাব লাগিব, তাৰ পৰীক্ষা আছে, গতিকে ৰুটি ভাজি বনাম বুলি ভাবিছোঁ, ৰাজমা কালি ৰাতিয়ে তিয়াই থৈ দিছিলোঁ, বইল হ'বলৈ দিছিলোঁ, চাওঁচোন আহক ৰাজমাটো সিজিলে নে নাই। ৰাজমা এতিয়ালৈকে দুবাৰ সিজালোঁ পিছৰ, কমচে কম চাগে 30টামান হুইচেল মাৰিলে নেকি দুবাৰ, ফাইনেলি সিজিছোঁগৈ আৰু, ইমান সময় লাগে ৰাজমা বাৰু সিজিবৰ কাৰণে। ৰাজমা বনাবৰ কাৰণে এয়া লৈছোঁ বিলাহী কাটি ল'লোঁ, জলকীয়া দুটা লৈছোঁ আৰু পিঁয়াজখিনি বোলো মিক্সিত পিচি থকা নাই আৰু এইটো মোৰ ওচৰত আছে, বৰ ভাল হেৰিটো, এনেকৈ দি পেলাই ৰছীডাল টান দিলে চব পিঁয়াজখিনি ধুনীয়াকৈ সৰু সৰু হৈ যায়, ইয়াতকৈ আৰু সৰু কৰিব পাৰে, কিন্তু মই ইমান লাগি থকা নাই আৰু, বৰ বঢ়িয়া বস্তু এমেজনতে পায়, যদি আপোনালোকৰ নাই তেতিয়াহ'লে চাব পাৰে, বহুতৰে আছেই চাগে, কিন্তু ল'ৰালৈকে পিচিবলৈ বৰ ভাল, আদা নহৰু জলকীয়া চব পিচিব পাৰি আচলতে, বাকী এতিয়া কেৰাহীখন পাতিলোঁ, তেল দিলোঁ, তেল দিয়াৰ পিছত তাত দিছোঁ অকণ পাঁচফোৰণ, অকণ চেনিও দি লৈছোঁ দেই ৰংটোৰ কাৰণে, তাত দিলোঁ জলকীয়া দুটা, তাৰপিছত হালধি দিছোঁ, দেখি আছে আপোনালোকে, তাৰপিছত সেই পিঁয়াজখিনি দি পেলাই অকণমান সময় ধুনীয়াকৈ পূৰা ভাজি ল'ম, পিঁয়াজখিনি অলপ সময় ভজাৰ পিছত তাত দিছোঁ অকণমান জিঞ্জাৰ গাৰ্লিক পেষ্ট, অলপ দেৰি ভাজিলোঁ, তাৰপিছত বিলাহীখিনি দিলোঁ, ভাজি ল'লোঁ, কিন্তু তাৰপিছত মোৰ ইমান ল'ৰালি হৈ গ'ল, সময় 9 বাজিলেই ল'ৰালি হৈছে, গতিকে ৰুটি বনোৱাত লাগিছোঁ, এইফালেও স্পীড বাঢ়ি গৈছে, মোৰো স্পীড বাঢ়ি গৈছে, আৰু একো ভিডিঅ' কৰা নহ'লে আৰু। জোকাৰ কি লগাইছা তুমি মুখত, মেকআপ কৰিছা, আৰু এইটো হৈছে আমাৰ জোকাৰ, পাউডাৰ এগালমান লৈ পেলাই আজিকালি কি হৈছে ক'ব ন, গোটেই মুখে চুখে পাউডাৰ লগাই থাকে, স্কুললৈতো নগ'লে, সি নোযোৱা নহয় বাৰু, আজি মইহে স্কুললৈ নপঠালোঁ তাক ন, স্কুললৈ আজি নপঠোৱা আৰু এটা কাৰণ আছে তাক, বাৰু একটো ৰাতিপুৱা মই মিলাব নোৱাৰিলোঁ সময়খিনি, সেইটো এটা কথা আছেই, আৰু এটা কাৰণ আছে, এইটো কৈ আছোঁ ৰ'ব, তাৰ আগতে মই বিজনেছ এটা পাৰি মেলি লওঁ, আৰু আমাৰ নিমনা মুখৰ এই পাউডাৰখন মুচি লওঁ ন, পাউডাৰ মুচিম নে, কোনে লগালে পাউডাৰ এইবোৰ মুখত, ভাল লাগে নি পাউডাৰ লগাই, হাই হেণ্ডছম, দেখা পাইছা জানো তুমি, দেখা পাইছা, অঁ গোটেই ৰুমটোৰ অৱস্থা কৰিছে নিৰ্মাণে, এয়া দিছোম, কাপোৰ নিজে পচন্দ কৰি উলিয়াই আনিছে, কি পিন্ধিব, মই চাম নেকি, তুমিয়ে চোৱা, মাক কেনেকুৱা লাগিছে, ভাল লাগিছে, আৰু এতিয়া হৈ গ'ল সন্ধিয়া,
একো কৰা নহলে ভিডিও এতিয়া তাক ফুটি দেখিছে কিন্তু কোনোবা এটা মুহূৰ্তত মগজ নাই আজিকালি অকণমান খং এটা হৈছে তাৰ কোনোবা এটা মুহূৰ্তত কি হৈ যায় ক'ব নোৱাৰোঁ আজি দুপৰীয়া ইমান কান্দিছে ইমান কান্দিছে মোৰ মানে মোৰে কাম নকৰা নিচিনা লাগিলে কি কৰিম কি নকৰিম অকলে অকলে মা আহিলে তাৰপিছত এঘণ্টামান সি কান্দি আছে কিয় কান্দিছে নিজেও নাজানে তাৰপিছত আকৌ ঠিক হৈ গ'ল যেনিবা তাৰপিছত হাঁহি ফূৰ্তি ক'ব নোৱাৰে এইয়া ইণ্ডিয়া খেল চোৱাত লাগিল এতিয়া খেল চেল চেচ হ'ল তাৰপিছত ৰাজ গ'লগৈ আজি সি যোৰহাট গ'ল সেই ভাত পানী বনাবলৈ গৈছোঁ আজৰি হৈ ল'লোঁ আজৰি হৈ মেলি এতিয়া বহিছোঁ আজি পিতা আমাৰ ৰখীয়া আজি পিতা আহিছে এতিয়া আমাক আমাৰ লগত থাকিবৰ কাৰণে আৰু এওঁক বহুত দিন দেখা নাই নহয় গতিকে অকণমান এওঁকো চাওঁ হওক তেওঁ বেচেৰা মানে এওঁ ফোন কৰি সদায় একেটাই কথা তুমি ভিডিঅ' দিছানে বাৰু মোৰ ভিডিঅ'বোৰ দিবলৈ অকণমান এতিয়া ধৰক আজিয়ে মই তালত লাগি আছোঁ সেইকাৰণে ভিডিঅ'ত দিবলৈ অকণমান হেৰি হৈ গৈছেগৈ কাৰণ কানি দিলে উল্টা পুল্টা হৈ যায় কি কৰিম কি নকৰিম মোৰে কাম নকৰা হৈ যায় মোৰ সেইকাৰণে চাবা এওঁ কৈছে তুমি প্লিজ ডেইলি ভিডিঅ' দিবা মই প্লিজ ভিডিঅ'তে চাই থাকিলে ভাল লাগে সেইকাৰণে ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰি আছোঁ মই মই ডেইলি দিবৰ কাৰণে চেষ্টা কৰিম এতিয়াৰ পৰা সদায় এইকেইদিনটো চেষ্টা কৰি আছোঁ সদায় দিবলৈ ক'ৰবাত মাজত দিন স্কিপ হৈ যায় কিন্তু তথাপিতো সদায় দিব চেষ্টা কৰিম অকণমান এওঁৰ লগত কথা পতোৱা হওক আজিকালি এনেকুৱাই হৈছে ভিনদেউলত ভিডিঅ' কলতে কথা পাতিবলৈ কিন্তু বেছিদিন নাইকিয়া কাৰণ ভিনদেউ নৱেম্বৰ 25 তাৰিখে আহি আছে নীৰৱ বাৰ্থডে নহয় বাৰ্থডে বুলি কওঁতে মনত পৰিলে আজি কিন্তু মোৰো জন্মদিন দেই আপোনালোকৰ বহুতো উইছবোৰ আহি আছে গতিকে থেংক ইউ চ' মাছ সকলোলৈকে মোৰ বাৰ্থডে ব্লগটো কাৰণে চাগে আপোনালোকে আগ্ৰহে বাট চাই আছে সেইটো পাব আপোনালোকে কাইলৈ বাকী এতিয়া নিৰ আইতাকালত খেলাত ব্যস্ত হৈ পৰিলে গতিকে আজি ভিডিঅ'টো আমি এইখিনিতে সামৰণি মাৰিছোঁ যদি চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব যিকোনো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিন্তু বাই বাই।